Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma, apnaluk sokoloke punorbar swagatam janaisu mor YouTube channel tuloi. Aji moi apnalokor honmukhot eta notun video loi uposthit hoisu aru ajir video tu moi apnalokor hoite discuss korim APSC r joakali hoijua combined competitive preliminary examination 2022 eta polling korisilu performance polling on the basis of general studies paper 1 out of 200 marks to kune kenuka ki polling ot kenuka result aise hekini share korim aru logote last year or cut off marks tur logot okoman compare koriu sam thik ase kintu ebar jehetu paper comparatively tough আহিছে তো এবাৰ অলপমান কাট অফটো বেলেগ হ'ব আৰু লগতে এবাৰ যেতিয়া আমি জানো কম্বাইন কম্পিটিটিভ এক্সামিনেশনত যিমান বিলাক পোষ্ট থাকে টোটেল তো এবাৰ এৰাউণ্ড 900 কিমান পোষ্ট আছে 900 মান পোষ্ট আছিল তো হেতু কাৰণে তাৰ এগেইনষ্টে এৰাউণ্ড 12 টাইমছ সিলেক্ট কৰিব তো 900 ইনটু 12 যদি কৰে তেতিয়া হলে এৰাউণ্ড আপোনালোকে 10000 প্লাস ক্যান্ডিডেটস ইয়াতে চুজ কৰিব 10000 টু 11000 ৰ ভিতৰত তো হেতু কাৰণে ক্যান্ডিডেটসও বেছি লব এবাৰ তো হেতু কাৰণে অকমান ইয়াতে অকমান বেলেগ হ'ব বস্তুখিনি তো আমি হেতু সাবলৈ চেষ্টা কৰিম গুডেখিনি বস্তু চালি জাৰি আৰু লগতে যেতিয়া কালি পেপাৰ টাফ হৈছে কম্পিটিটিভলি তো হেতু কাৰণে অলপ পারফৰমেন্সটো বহুতৰ অলপ প্ৰবলেম হৈছে তো হেতু কাৰণে এবাৰ অকমান চাব গলে কাট অফটো অকমান ডিফারেন্স এটা আহিব তো সবৰ পৰা যিমানখিনি মই পাই আছো ৰিমার্কস পৰীক্ষা দিয়াৰ পিছত তো হেতু কাৰণে হেৰিখিনি চাবলৈ চেষ্টা কৰো এতিয়া যদি মই যদি চাও আপোনালোকৰ ইয়াতে পোলিংত মই যোনটো পোল কৰিছিলোঁ তাতে 4.9 কে ভোট চাইছে কালিৰ পৰা তো ইয়াতে যদি চাওঁ 100 প্লাস মার্কছত 12% দিছে ভোট কৰিছে 90 টু 100 মার্কছৰ ভিতৰত 11% ভোট কৰিছে 80 টু 90 ভিতৰত 15% 70 টু 80 ভিতৰত 17% আৰু বিলো 70 মার্কছ ভোট কৰিছে 45% ঠিক আছে তো আমি যদি পাৰ্চেণ্টেজকেইটা যোগ কৰোঁ ধৰক 4.9 কে আছে তো এৰাউণ্ড এতিয়া 5000 হ'ল 5000 ভোটছৰ ভিতৰত 5000 কেণ্ডিডেটছে ভোট কৰিছে তাৰ ভিতৰত 45 প্লাস 17 কিমান হ'ব এৰাউণ্ড 62% মানে 62% কেণ্ডিডেটছে এৰাউণ্ড 70ৰ তলৰ পৰা একেবাৰে 80লৈকে 80ৰ ভিতৰত আছে মানে 0 টু 80 বুলিয়ে ধৰিছোঁ 80ৰ তলতে আছে মাৰ্কছ ঠিক আছে এইখিনি কেণ্ডিডেটছৰ তো সেইটো যদি আমি চাওঁ তেতিয়াহ'লে পাৰফৰ্মেঞ্চ বহুতৰ মানে তেনেকুৱাই হৈছে এৰাউণ্ড 60 প্লাছ কেণ্ডিডেটছৰ বিলো 80য়ে থাকিব মাৰ্কছ ইয়াতে যদি চাওঁ আৰু বাকী 80ৰ ওপৰত থকা পাৰ্চেণ্টেজটো বহুত কমেই হ'ব 37% মান হ'ব 80ৰ ওপৰত ঠিক আছে 38% মান আৰু 62% 80ৰ তলতে থাকিব আৰু এইখিনি মই কোনো তেনেকৈ কাষ্ট বেছ ৰিজাৰ্ভেশ্যন বেছত কৰা নাছিলোঁ এনেই অভাৰঅল এনেই পাৰফৰ্মেঞ্চখিনি দেখুৱাবৰ কাৰণে এই পলিংটো কৰিছিলোঁ আৰু এতিয়া যদি আমি জেনেৰেল কেটেগৰী কাট অফৰ কথা কওঁ বহুতে বেলেগ বেলেগ স্পেকুলেশ্যন কৰি আছে বহুতে বেলেগ বেলেগ প্ৰিডিকশ্যন কৰি আছে কিন্তু সঁচা কথা ক'ব গ'লে কাট অফটো এনেকৈ ডাইৰেক্টলি ক'ব পৰা নাযায় আগতেও মই কাট অফ প্ৰিডিকশ্যন কৰিছিলোঁ অলপ চলপ মিলেগৈ কিন্তু হ'লেও এইবাৰ অলপ কৰিবলৈ দিগদাৰ হৈছে কাৰণ পেপাৰখনৰ লেভেল অফ ডিফিকাল্টি অলপ টাফ আহিছিলে জেনেৰেলি বহুতখিনি কেণ্ডিডেটছে এনেকুৱা ধৰণৰ পেপাৰ্ছ আগতে এটেম্প কৰা নাই এ পি এছ চিৰ পৰা এনেকুৱা এক্সপেক্টেশ্যন ৰখা নাছিলে কিন্তু কালি বহুতখিনি ষ্টেটমেণ্ট বেছ কুৱেশ্যনছ দিছিলে কাৰণ চাৰিটা ষ্টেটমেণ্টছ থাকিলে মানে তাৰে তিনিটামান জানিলোঁ এটা ষ্টেটমেণ্টত অকণমান ডাউট থাকি যায় তো তেনেকৈ তেনেকৈ বহুতৰ ভুলো হৈছিলে আৰু লগতে যিসকলে তেনেকুৱা ধৰণৰকৈ ডিটেইলছ থ্ৰ'লি ষ্টাডি কৰিছে তেওঁলোকে পাৰিছে কিন্তু থ্ৰ'লি ষ্টাডি নকৰাসকলে আৰু লগতে কিছুমান এনেকুৱা কুৱেশ্যনছ আহিছে যোনবিলাক আপোনালোকে কেতিয়াও এক্সপেক্টো কৰা নাছিলে চাগে মেবি পৰীক্ষাত দিব পাৰে বুলি এ পি এছ চি তো তেনেকুৱা ধৰণৰ কথা অকণমান ষ্টেণ্ডাৰ্ডটো ইউ পি এছ চিৰ নিচিনাকৈ গুচি গৈছে আৰু লগতে ইয়াতে অসমৰ কুৱেশ্যন বহুত আহিছিলে অসমৰ পৰা একদম পূৰা মানে খুচৰি দিছে গোটেইখন তো সেইটো কাৰণে অকণমান চাব গ'লে পাৰফৰ্মেঞ্চত বহুতৰ মানে এফেক্ট হৈছে এইটো লৈ পেলাই তো সেইটো কাৰণে জেনেৰেলৰ কাট অফ যদি মই যদি কওঁ এতিয়া এজ অফ নাও যদি মই এইখিনিৰ পৰা চাওঁ আৰু লগতে যিহেতু 11000 মান কেণ্ডিডেটছ চুজ কৰিব তাতে জেনেৰেলো থাকিব 4000-5000 কেণ্ডিডেটছ ঠিক আছে আৰু লগতে বহুত কাষ্টৰ ষ্টুডেণ্ট অ' বি চি হওক বা এছ চি এছ টি তেওঁলোকৰো অকণমান জেনেৰেল কেটেগৰীলৈ যা আপগ্ৰেড হৈ যাব যদিহে তেওঁলোকে অলপ মাৰ্কছ বেছি পায় তেনেকুৱা ধৰণৰ কেণ্ডিডেটছো বহুত ওলাব 450-500 তো তেনেকৈ তেনেকৈ 450-500টো যোনখিনি জেনুইন জেনেৰেল ছিটছ আছে যোনখিনি একদম জেনেৰেল আনৰিজাৰ্ভ কেণ্ডিডেটছ এনেই যোনখিনি জেনুইন জেনেৰেলৰ ছিটছ আছে তাতো 400-500 ছিটছ মানে এনেকৈ এইখিনি মানে ৰিজাৰ্ভ কেণ্ডিডেটছখিনিও তাতে পাই যাব ঠিক আছে তো তেনেকৈ তেনেকৈ জেনেৰেলৰ ছিটছ অলপ হ'লেও কমিব আৰু কমাৰ পিছতো তথাপিতো যিহেতু 11000 কেণ্ডিডেটছ ল'ব অভাৰঅল জেনেৰেল তাতে থাকিব লাগে 4500 মান তো তেনেকৈ যদি চাওঁ তেতিয়াহ'লে চাব গ'লে জেনেৰেলৰ কাট অফটো এৰাউণ্ড 70-80 ভিতৰত হ'ব লাগে মোৰ মতে কিন্তু তাতকৈ অকণমান বেছি হ'ব পাৰে এতিয়াতো ক'ব পৰা নাযায় তো ইয়াতে প্ৰিডিকশ্যন কৰি পেলাই মই কাকো মানে নিৰাশ কৰিব বিচৰা নাই কিন্তু মই যদি কওঁ চাব গ'লে এইবাৰ 70-80 ভিতৰত থাকিব লাগে লেভেল অফ ডিফিকাল্টিটো যদি চাওঁ আৰু লগতে কিমান ৰেচিঅ' চুজ কৰিব তো সেইটো যদি চাওঁ তেতিয়াহ'লে সেইখিনি বেছিত ইমানটো থাকিব লাগে আৰু লগতে যদি লাষ্ট ইয়েৰৰ কম্পেৰিজনত যাওঁ তেতিয়াহ'লে লাষ্ট ইয়েৰৰ আপোনালোকে কাট অফটো দেখিছে লাষ্ট ইয়েৰ পেপাৰ অকণমান এইটোৰ তুলনাটো বহুত ইজি আছিলে লাষ্ট টাইম ডাইৰেক্ট কুৱেশ্যন বেছি আহিছিলে তো তেতিয়াই জেনেৰেলৰ কাট অফ মেইলৰ আছিলে 122.50 অ' বি চিৰ 101.50 চিডুল কাষ্ট 95 চিডুল ট্ৰাইব প্লেইনছ 90 চিডুল ট্ৰাইব হিলছ 84 ই ডাব্লিউ এছ 75 কিন্তু এইবাৰটো ই ডাব্লিউ এছ উঠাই দিলে তো ই ডাব্লিউ এছৰ চাব গ'লে বহুত কম আছিলে বাকীখিনিৰো জেনেৰেলৰ তুলনাত বহুতেই কম চাব গ'লে অ' বি চিৰে 20-21 নম্বৰ কম আছিলে জেনেৰেলকৈ তো তেনেকৈ তেনেকৈ কাট অফটো বহুতেই বহুত কম হয় আৰু এইবাৰটো চাব গ'লে
যদি আমি চাওঁ রিজার্ভ ক্যাটেগরি কাট অফ বহুত কমলে যাবগে 50 তলতো যাবগে পারে ঠিক নাই এতিয়াতো একো কব পৰা নাযায় তথাপি মই নে জাস্ট কৈছো তো এটো তুলনাত এবাৰ কাট অফ ইমান নহয় এতিয়া যোৱাবাৰ যদি মেলৰ 122.50 আছে এবাৰ 80 তলতে যাব সাকে কাট অফ যদি মই হেখিনি বস্তু চাওঁ তো আপোনালোকৰ হৈতে ইমানখিনি ডিসকাস কৰিছিল বেলেগ আৰু কৰিবলগীয়া নাই এতিয়া বৰ্তমান তো পিছত পাৰিলে অকমান কাট অফটো আৰু এবাৰ এনালাইসিস কৰি মই আৰু এবাৰ এটা ভিডিও বনাবলৈ চেষ্টা কৰিম তো এজ অফ নাও আপোনালোকে এটো ভিডিও চাই পেলাই অকমান এটা সান্তনা ল'ব পাৰে আৰু APSC সোনকালে ৰিজাল্টটো দিব কাৰণ এনচাৰ কি একেদিনাখনে দি দিলে কালি অফিচিয়েল এনচাৰ কি ৰিলিজ কৰিলে APSC তো এইবাৰ মোৰ মতে ৰিজাল্টটো চাগে 15-20 দিনত দি দিব পূজাৰ বিহুৰ আগতেও বহাগ বিহুৰ আগতেও ৰিজাল্ট ওলাই যাব পাৰে তো সেইটো কাৰণে অলপ ৱেইট কৰি দিয়ক 14-15 দিন তো এজ অফ নাওটো ইমানে আছিলে বাকী যিসকলে পৰীক্ষা দিলে তো আপোনালোকে নিজৰ ফালৰ পৰা বেষ্ট দিছিলে তো যি হ'ব দেখা যাব আৰু লগতে যিসকলে অলপ বেয়া হ'ল তো নিৰাশা হ'ব নালাগে কম্পিটিটিভ এক্সাম তো দি থাকিব পৰীক্ষাবিলাক ক'ৰবাত নহয় ক'ৰবাত এটা লাগিয়ে যাব অকল APSCৰ চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যন বুলি নহয় বেলেগ এক্সামছবিলাকো দি থাকিব তেনেকৈ তেনেকৈ ওলাই থাকিব বেলেগ বেলেগ ডিপাৰ্টমেণ্টত আৰু এক্সাম নহাকে নাথাকে সদায় পোষ্ট ক্ৰিয়েট হৈ থাকিব ডিপাৰ্টমেণ্টবিলাকত এক্সাম আহি থাকিব তেনেকৈ এক্সামছবিলাক দিব ক'ৰবাত এটাত সোমাই ল'ব তাৰপিছত আকৌ APSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব APSC কম্বাইন কমিটি এক্সামিনেশ্যনৰ কাৰণে সেইটোৱে কথা তো সেইটো কাৰণে নিৰাশা হ'ব নালাগে ভালকৈ থাকক 2-3 দিনমান ৰেষ্ট লওক তাৰপিছত আকৌ মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰি দিয়ক কাৰণ কাট অফ কিমান যায় ক'ব নোৱাৰে তো সেইটো কাৰণে মেইনছৰ কাৰণে পঢ়ি থকাই ভাল হ'ব আৰু কম্পেৰেটিভলি এবাৰ মেইনছতো এবাৰ পৰীক্ষা মানে পেপাৰ অকণমান টাফ আহিব পাৰে তো ইমানে আছিলে বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু বাকী APSC কম্বাইন কমিটি এক্সামিনেশ্যন অন্য ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এটা ছেপাৰেট প্লেলিষ্ট ক্ৰিয়েট কৰি পেলাই লিংক দিয়া আছে আপোনালোকে সেইটো প্লেলিষ্টত গৈ পেলাই ভিডিঅ'বোৰ ভিউ কৰি চাব পাৰিব বাকী ইমানে আছিলে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'ৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় আই অসম